চাক চাক চক চিয়াৰ এখন বনোৱা হৈ গ'ল মেচিনত কি ধুনীয়াকৈ। ইয়াৰপিছত এখন ডাইনিং কৰিব, ডাইনিং কৰিলে পৰে ডাইনিং এখন বনোৱা হৈ গ'ল। সকলোকে স্বাগতম জনাইছোঁ মোৰ এটা আল্টিমেট ভিডিঅ'লৈ, আন এটা নতুন আল্টিমেট ভিডিঅ'লৈ। আপোনালোকে আজি এটা বহুত সম্পূৰ্ণ বেলেগ ভিডিঅ' হ'ব, হয়তো অসমত এনেকুৱা ধৰণৰ ভিডিঅ' বহুত কম বনায় বা মই দেখাই নাই, খুব কম হয়, বা ইণ্ডিয়াতো ইউটিউবত আপোনাৰ বহুত কম হয় এনেকুৱা টাইপৰ, যে আপোনাৰ ফেক্টৰীত গৈ আপোনাৰ ফেক্টৰী, ধৰি লওক আজি মই আপোনাৰ আহিছোঁ চিয়াৰ, প্লাষ্টিকৰ চিয়াৰ, আপোনাৰ বাকেট, তাৰ মগ, তাৰপিছত আপোনাৰ জগ, এইবিলাক বনায়। সেইবিলাক আপোনালোকে নিত সদায় ব্যৱহাৰ কৰে, দৈনন্দিন জীৱনত সদায় ব্যৱহাৰ কৰে, সেইবিলাক আপোনালোকে কেনেকৈ বনায় বহুতে নাজানে, মেক্সিমামে নাজানে, ময়ো নিজে আগতে গম পোৱা নাছিলোঁ কেনেকৈ বনায়। আমি আজি আপোনালোকক মই সম্পূৰ্ণ প্ৰচেছখিনি দেখাব চেষ্টা কৰিম। মই এতিয়া এটা চেয়াৰ আৰু আপোনাৰ বাকেটৰ ভাল কোম্পানী মাৰ্কো এণ্ড মিৰাকল, তাৰ ফেক্টৰীত আহিছোঁ। চ' গোটেইখিনি কেনেকৈ প্ৰচেছ, আপোনাৰ কেনেকৈ ৰ মেটেৰিয়েল কেনেকৈ মেচিনত যায়, কেনেকৈ চিয়াৰ ওলাই হয়, কেনেকৈ বাল্টি ওলাই হয়, কেনেকৈ জগ, কেনেকৈ মগ, এইবোৰ ওলাই সকলোখিনি জনাম। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক। আপোনালোকে বছৰ বছৰ ধৰি ইউজ কৰে এটা ড্ৰাম, কিন্তু সেই ড্ৰামটো প্লাষ্টিকৰ বনাবলৈ আপোনাৰ মেচিনৰ ভিতৰত 60 ছেকেণ্ড টাইম লাগে, অৰ্থাৎ 1 মিনিট টাইম লাগে। তাৰপিছত চিয়াৰ, আপোনালোকে প্লাষ্টিকৰ চিয়াৰ বহে, বেলেগ বেলেগ চিয়াৰৰ বেলেগ বেলেগ টাইম লাগে, কিন্তু চিয়াৰত জেনেৰেলি 42 ছেকেণ্ড টাইম লাগে এখন চিয়াৰ আপোনাৰ মেচিনৰ ভিতৰত হেৰি কৰাত। তাৰপিছত আপোনাৰ ডাইনিং, ডাইনিং এখন বনাবলৈ আপোনাক মই দেখাই আছে, সেই তেনেকুৱা ডাইনিং এখন বনাবলৈ 76 ছেকেণ্ড টাইম লাগে। তাৰপিছত বাকেট, বাকেট এটা বাল্টি এটা বনোৱাৰ কাৰণে আপোনাৰ 25 ছেকেণ্ড লাগে। জগ এটা বনাবলৈ 24 ছেকেণ্ড, মগ এটা বনাবলৈ আপোনাৰ 18 ছেকেণ্ড, মাত্ৰ 18 ছেকেণ্ড টাইম লাগে। কিন্তু তাৰ আগৰ আপোনাৰ বহুত কষ্ট আছে, আপোনাৰ ৰ মেটেৰিয়েল এইবিলাক মিক্স কৰা কিবা কিবি, আপোনালোকে ভিডিঅ'টো চালে সকলোবিলাক গম পাব। পলাছ কি পলাছ আছে মোৰ লগত, জনো আছে বাৰু। চ' কেনেকুৱা এইটো এটা নতুনকৈ এটা ভাবিছোঁ, নতুন কনচেপ্ট, নতুন এটা ভাবিছোঁ যে নতুন কনচেপ্ট এটা আনিছা, মানে আমাৰ অসমীয়া মানুহবিলাকে আজি আজি প্ৰথম ভিডিঅ', ইয়াৰ পিছত আহি থাকিব, মই বহুকেইটা কোম্পানীৰ লগত কথা পাতিছোঁ। তোমাৰ এইটো ইউনিক কনচেপ্টটো সঁচাকৈ চেলুট দিব লাগিব, খুব এটা ভাল কনচেপ্ট লৈছে, নাজানো আৰু, দৰ্শকে ক'বগৈ, দৰ্শকে কেনেকুৱা পায়, আৰু মানে মানুহে চাই পেলাই মানে এইটো বুজিব, সদায় ব্যৱহাৰ কৰি থকা বস্তুবিলাক কেনেকৈ কেনেকৈ তৈয়াৰ কৰে চাব বিচাৰে, ইউটিউবত নাপায় কিন্তু ভিডিঅ'। আৰু এইটো তুমি খুব ধুনীয়া এটা প্ৰচেছ হাতত লৈছা। চ' আৰু মানে তুমি ভৱিষ্যতে এনেকুৱা, তুমি নতুন নতুন কোম্পানীত কেনেকৈ বস্তুবিলাক তৈয়াৰ হয় তুমি দেখাই থাকা, ফেক্টৰীৰ পৰা হয়তো বহুতে দেখুৱা নাই একদম মেচিনত গৈ, আৰু এতিয়া তোমাক দেখাৰ পিছত চাগে বহুতে দেখুৱাব, তুমি দেখুৱাৰ পিছত চাগে বহুতে দেখুৱাব, হ'লেও তুমি মানে এটা ইউনিক কনচেপ্ট এটা আনিছা যিটো কাৰণে বহুত বেছি ভাল লাগিছে। আৰু এইটো চেগমেণ্টৰ নাম হ'ব মেকিং চেকিং, গতিকে মোৰ লগত একেলগে কওক, লেটছ ষ্টাৰ্ট। ৱাও, শৰাইঘাটৰ ওপৰত আপোনাৰ আকাশখন চাওক, কি সুন্দৰ লাগিছে, কি নান্দনিক দৃশ্য, মোৰ এইখিনি কাটিব মন যোৱা নাই আপোনালোকক, সেইকাৰণে মই মিউজিকত লগাই দিছোঁ, আপোনালোকে অলপ চাই লওক, তাৰপিছত আজি ফালা ফালি ভিডিঅ' হ'ব, চাব পাৰিব আপোনালোকে, চাই থাকক। গন্তব্যস্থান এতিয়া আহি পাইছোঁ আৰু দেখা পাইছে মই অলপ আছে আৰু বেছি দূৰ নহয়, আমি মানে ব্ৰিজখন ক্ৰছ কৰি আহিলোঁ, আপোনাৰ পলাশ দা পুৰা একদম ফ্লোৰেল শ্বাৰ্ট পিন্ধি পেলাই মানুহটো ৰঙীন হৈ আহিছে, গৈ আছোঁ আমি পাম আৰু বেছি টাইম নাই। ৰাইজে ক'লে আপোনালোকৰ মোৰ এটা ৰিকুৱেষ্ট, আপোনালোকে যদি মোৰ এই নতুন কনচেপ্টটো ভাল পায় প্লিজ ভিডিঅ'টো আপোনালোকে ফেচবুকত প্লিজ শ্বেয়াৰ কৰি দিব, যদি ইউটিউবত চাই আছে ইউটিউবতো শ্বেয়াৰ কৰি দিব, তেতিয়াহে মই নেক্সট টাইম আৰু নতুন কোম্পানীৰ পৰা নতুন ফেক্টৰীৰ পৰা নতুন ভিডিঅ' আপোনালোকৰ লৈ আহিব পাৰিম। থেংক ইউ ছ' মাছ। ইয়াত আহি পালোঁ, এতিয়া গৈ আছোঁ ভিতৰত অলপ ফ্ৰেছ হৈ, তাৰপিছত বস্তুখিনি দেখাম, একেবাৰে ইউনিক ভিডিঅ' হ'ব। অঁ নিকনি নাজানে, এইটো ভাল লাগিছে যে কোম্পানীত সোমোৱাৰ আগে আগে তেওঁলোকে খুব ধুনীয়াকৈ চেনিটাইজ কৰিছে আৰু লগতে টেম্পাৰেচাৰো জুখিছে, খুব ভাল কথা এইটো। এয়া চাওক ফেক্টৰীত কাম চলি আছে, এয়া মাৰ্কো এণ্ড মিৰাকল কোম্পানীৰ ফেক্টৰী, ইয়াত চিয়াৰ, প্লাষ্টিকৰ আৰু বহুত কিবা কিবি বস্তু বনায়, আপোনালোকে চাই থাকক, আপোনালোকক দেখুৱাই যাওক। আপোনালোকে দেখিছে যে ফেক্টৰীৰ ভিতৰত কিমান শব্দ হয়, কিমান ছাউণ্ড হয়, গতিকে মই ডাইৰেক্ট কেমেৰাত ভইচটো ক'ব পৰা নাই, সেইকাৰণে মই অফ ভইচ দি আপোনালোকক বস্তুবিলাক বুজাই দি আছোঁ।
এইটো রিসাইকেল র মেটেরিয়াল যিবোৰ পুৰণি চেয়ার বা যিবোৰ ভঙা চিঙা চেয়ার বা যিবোৰ রিজেক্টেড চেয়ার সেইবিলাকৰ পৰা রিসাইকেল কৰা হয় আৰু ইয়াৰ পৰা আকৌ নতুন চেয়ার বনোৱা হয় চেয়ার মগ বাল্টি বা যিকোনো বস্তু বনাবলৈ প্ৰথম র মেটেরিয়াল লাগে সেই র মেটেরিয়ালটো হল এইটো কিন্তু এইটো রিসাইকেল কৰা র মেটেরিয়াল সেইকাৰণে ইয়াৰ পৰা বনোৱা বস্তুৰ দাম অলপ কম হয় তাৰপিছত র মেটেরিয়ালৰ লগত আপোনালোকে যেনেকুৱা ধৰণৰ আপোনালোকে চেয়ার বনাব খোজে অরেঞ্জ বনায় ৰঙা বনায় নীলা বনায় বা যি কালাৰৰ বনায় সেই ধৰণৰ ইয়াত বিভিন্ন ধৰণৰ কালাৰ থাকে সেই কালাৰবিলাকৰ লগত র মেটেরিয়ালটো মিক্স কৰি ল'ব লাগে এইটো হাজত ভৰাই এনেকৈ আপোনাৰ মিক্স কৰা হয় এইটো ঘূৰি আছে দেখিছে আপোনালোকে মিক্স হৈ আছে বস্তুবিলাক ভালকৈ মিক্স কৰাৰ পিছত এই ড্ৰামটোত বস্তুখিনি গৰম কৰা হয় মিক্সিঙৰ পিছত আপোনাৰ মালখিনি এই যে কেৰাচিন ঢালা চুহি টাইপৰ বস্তু দেখিছে এইটো বস্তু গিলাচ টাইপৰ ইয়াৰ ইয়াত মালখিনি আহি যায় আৰু যদি ইয়াতো কথা আছে যদি ছিংগল কালাৰৰ আপোনাৰ চেয়াৰ বনাব লগা হয় এটা কালাৰৰ মাল আহি যায় আৰু আপোনাক দুটা কালাৰৰ চেয়াৰ বা ডাইনিং টেবুল লাগে যদি তেতিয়া আপোনালোকে সেই সৰুটো দেখিছে আৰু এইটো দেখিছে মিক্স কৰি আপোনাৰ কাষৰ পাইপ পেলাই গুচি যায় ইয়াত দেখিছে আপোনালোকে ডাইনিং বনাই আছে ভিতৰত আপোনাৰ ডাইনিঙৰ নিচিনা ফৰ্মা আছে অসমীয়া ভাষাত কৈছোঁ মই সেই ফৰ্মাত আপোনাৰ বস্তুটো হৈ যায় আৰু ডাইনিং পূৰা গৰমে গৰমে একদম চিংৰাৰ নিচিনা গৰমৰ নিচিনা ওলাই যায় আপোনালোকে দেখি আছে এই তলত চক চেয়ার বনাই আছে গরম গরম চেয়ার বনাই আছে রব রব আপনার তলত গিয়ে ধুনিয়াকে দেখাই আছো মানে রব আপনার এই লাইনটা চাও ফ্যাক্টরির লাইনট প্রতিট মেশিনত আপনার বেলেগ বেলেগ বস্তু বনা হয় চেয়ার ডাইনিং টেবিল মগ জগ আর বহুত কিনা কিনে বনো হয় আপনার দেখাম এই মেশিনটোৱে আপোনাৰ নতুন নতুন ডাইনিঙৰ জন্ম দি আছে দিব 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 দিলাক চাওক দেখিছে আপোনালোকে নতুন ডাইনিংখন জন্ম হৈ গ'ল তাৰ দৰ্জাখন বন্ধ হৈ গ'ল আৰু এখন নতুন বনাব আপোনালোকক ইফালৰ পৰা অলপ ফেক্টৰীটো দেখাং ৰ'ব এয়া চাওক চেয়াৰ বনাই থৈ দিছে এয়া বিভিন্ন ধৰণৰ মানুহে কাম কৰি আছে বিভিন্ন মেচিন এইবিলাক এয়া ৰাউণ্ড ডাইনিং এয়া পলাছ দেখোন এই পলাছ কি কৈছা এই পলাছ এয়া বাল্টি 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 বনোৱাটো আপোনালোকক দেখাম ৰ'ব ধুনীয়া কালাৰ মোৰ মজা লাগে এই বাল্টিটো আৰু বিভিন্ন ধৰণৰ বাকেট বা বিভিন্ন ধৰণৰ বস্তু ইয়াত বনাই থৈ দিছে আপোনালোকক যি প্ৰথমতে ৰিচাইকেল কৰা সেই র মেটেৰিয়েলটো দেখাইছিলোঁ এইবিলাকৰ পৰাই বনোৱে আপোনাৰ এই আপোনালোকে ৰাউণ্ড ডাইনিং টেবুল তাৰপিছত আপোনাৰ চেয়াৰ বা বিভিন্ন বস্তুবিলাক আপোনাৰ তাৰে এটা কাষেদি এটা মেচিন আছে মানুহটো যি দেখিছিল তাৰে কাষৰ মেচিন আছে মেচিনত সোমাই দিয়াৰ পিছত এইবিলাক বস্তু গুড়া হৈ আকৌ ওলাই যায় তাৰ পৰা নতুন চেয়াৰ বনোৱা হয় এতিয়া আপোনালোকে বহা চেয়াৰখন কেনেকৈ বনায় সেইটো দেখাই আছোঁ আপোনালোকক মই দেখাইছোঁ মেটেৰিয়েলটো আহি আপোনাৰ মেচিনেদি পাইপেদি আহি তাত ফৰ্মাত থাকে আৰু ফৰ্মাৰ পৰা ইয়াত পৰিলে চেয়াৰখন পৰি গ'ল হৈ গ'ল নতুন চেয়াৰ এখন এইবাৰ দাদাজনে আপোনাৰ চেয়াৰখন লৈ আহিলে গৰমে গৰমে চেয়াৰখন গৰমে গৰমে লৈ আহি আপোনাৰ এইবিলাক ফিনিচিং কৰিব লাগে এইবিলাক বস্তু যিবিলাক অলাগতিয়াল আছে এইবিলাক কাটি দিব এইবিলাক কাটি দিলে এইবিলাক কাটি দিলে ধুনীয়াকৈ কাটি দিয়াৰ পিছত আপোনাৰ এটা ধুনীয়াকৈ ষ্টিকাৰ মাৰি দিব হৈ গ'ল চেয়াৰ লাইভ আপোনাৰ বাকেট বনাই আছে বাকেট লাইভ বাকেট মেচিন বেলেগ বেলেগ কিন্তু আপোনাৰ চিষ্টেমটো একে আপোনাৰ মেটেৰিয়েলখিনি ভৰাই দিয়াৰ পিছত পাইপেদি আপোনাৰ মেচিনলৈকে আহি যায় আহি যোৱাৰ পিছত আপোনাৰ এই দৰ্জাখন খুলি খাব খুল যোৱাৰ পিছত আপোনাৰ দেখিছে যাত আপোনাৰ ফৰ্মা আছে বা মোট আছে তাৰপিছত ওলাই আনিলে গৰম হৈ আছে বাকী প্ৰচেছখিনি একে আপোনাৰ অলাগতিয়াল প্লাষ্টিকখিনি আপোনাৰ কাটি ল'ব কাটি লৈ আপোনাৰ ধুনীয়াকৈ মাৰ্কৰ আপোনাৰ ষ্টিকাৰটো মাৰি দিলে হৈ গ'ল ইয়াত ঢাকনি বনাই আছে লাইট গৰম গৰম ঢাকনি ইয়াতে আপোনাৰ বাকেটটো বনায় এইটো প্ৰায় 40 ছেকেণ্ডত এটাকৈ বাকেট ওলায় বাকেট বনোৱা আপোনাৰ ফৰ্মাটো বা মোডটো আপোনালোকে চাই লওক এইটো দাদা বহুত কষ্ট আছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংক ইউ মোৰ নাই নহ'ব দিছে ইয়াতে আপোনাৰ বস্তুবিলাক ষ্টক কৰি থোৱা হৈছে ইয়াৰ পিছত পৰা আপোনাৰ গুদামত যাব গুদামৰ পৰা আৰু আপোনাৰ বেলেগ এতিয়া ওলাই যাব তাৰপিছত এইটো আপোনাৰ সৰু বাল্টি বনাই আছে সৰু বাল্টি বনোৱা প্ৰচেছটো একে চববিলাক একে খালি আপোনাৰ মোডবিলাক ফৰ্মাবিলাক সৰু ডাঙৰ থাকে বা মেচিনবিলাক অলপ বেলেগ থাকে এয়া তেওঁলোকে বনাই আছে ছেম চিষ্টেম
এয়া রঙা মিডিয়াম বাকেট বনা আছে আর এই মিডিয়াম বাকেটর আপনার সিস্টেম বিলাক একে হয় বা বালতির আপনার এস্টিকারটু মারিলে এয়া আপনার দুটা হোল করিলে আপনার হ্যান্ডেল দিয়ার কারণে এয়া করিলে হৈ গল। ইয়াত বনি আছে আপনাদের দেখা বালতি কেটার হ্যান্ডেল, হ্যান্ডেল বিলাকও এক্সট্রা মেশিনত বনা হয়, এয়া হ্যান্ডেল বনা আছে। ইয়াত আপনাদের পানি খোয়া জগ বনে আছে দিয়ক, এ সক সক বিভিন্ন রঙের জগ বনে আছে। ইয়া আপনার মেশিনটি অল্লাক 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 ওলছে ওলে লো এইবিলাক জগ হয়ে গল জগ। বাকি সিস্টেম বিলাক একে আপনার জগটো আপনার অল আগতাল প্লাস্টিক বোর্ডে কাটি দিলে কাটি থই দিলে হয়ে গল জগ। ইয়াতে জগর ঢাকনি বনা আছে, এয়া খুলিলে এয়া জগর ঢাকনি এয়া মার মই যদি আ উলছে বঢ়িয়া বঢ়িয়া। তারপর আপনি প্লাস্টিক খিনে কাটি দিলে অল আগতাল হয়ে গল জগর ঢাকনি। ইয়াতো একে ধরনের আপনাদের বালতির ভিতর সোমায় গা ধোয়া মগ বনা আছে, এয়া সব মগ। আপনাদের প্রথমতে দেখা সেই র মেটেরিয়াল তো আপনার পুরনি প্লাস্টিক বা চেয়ারের বনোয়া রিসাইকেল মেটেরিয়াল আসলে, কিন্তু এই স্টক করে রাখিছে এই আপনার একবারে অরিজিনাল প্লাস্টিক আপনার র মাল। ইয়াতে আপনার প্লাস্টিকের গুড়া আছে বলে কোব পারি ন, গুড়া গুড়া যে না প্লাস্টিক দানা আছে, দানা নাই নাকি খোলা নাই আপনার এস ডি অর্থাৎ এইকেইটা আপনার ডাইরেক্ট প্লাস্টিক বোর কিনি আনি বনায়, সেইকাৰণে ইয়ার বনোয়া চেয়ার মগ বালতির দাম অল্প বেশি হয় প্রিমিয়াম কোয়ালিটির দাম শর্টলি কব গেলে। এই মেশিনটো আপনার রিসাইকেল মেশিন বলে কোয়া হয়, পুরনি চেয়ার বা বালতি এইবিলাক ভরাই দিয়ে উপরে দিয়ে তলে দিয়ে আপনার গুড়াবিলাক ওলা আহে, যেটুবিলাক রিসাইকেল আপনার প্রথমে দেখাইছো এই তলে দিয়ে ওলাই আহে। আপনাদের মই প্রসেসটো কলো তথাপিও ইয়ার এগারী কর্মচারী বহুত পুরনি কর্মচারী তোরপরা মই প্রসেসটো অকনমান আপনাদের জানাই আছো। বিপুল আছে, বিপুল আমার ইয়ার ওসরে, আর একটা কথা কথা কব লাগিব, বহুতো ইয়াত যুবকে কর্মসংস্থান লাভ করেছে, বহু ইয়াত মানে এশ দেড়শমান আছে সাগে। প্রসেসটো আপনাদের জানাবো, বিপুলে সদায় বনায় থাকে, বালতি বনায় থাকে, লাই আপনার চেয়ার বনায় থাকে, মগ বনায় থাকে, জগ সকলবিলাক বনায়। সো বালতি এটা আমি ধরল বালতিয়ে বা চেয়ার এখনে বনাবলে প্রথমে কি করব লাগে? প্রথমে দানাটো মিক্সিং করব, তারপর দানা সেই দানাটো কোরপর আহে, দানাটো বাইরের পর আহে, দানাটো বাইরের পর আহে, ইয়াতে মিক্সিং করব লাগিব। মানে হেতু দানাটো কি বলি কয়, র মেটেরিয়াল, মেটেরিয়াল মেটেরিয়াল বলি কয় ন, এটি এটি তোমার লাগে এটু বস্তু, এটু এটু মেটেরিয়াল দেখাই দেছন, এটু মেটেরিয়াল হয়, এটু মেটেরিয়াল বিলাক বিলাক আছে, আর বিলাক আছে বহুত কোয়ালিটির মেটেরিয়াল আছে, এটু এটা আছে, এনেকা বহুত কোয়ালিটির মেটেরিয়াল আছে, এইবিলাকৰ পৰা বস্তুবিলাক বনোৱা হয়, বাল্টি জগ ড্ৰাম বা চিয়াৰ হয় বা বহুত কিবা কিবি। তাৰপিছত এই বস্তুখিনি কি হ'ল লগত মিক্স কৰিব লাগে, এইটো পিগমেণ্ট মিলোৱা হয় বা মাষ্টাৰ পেষ্ট মিলোৱা হয় কালাৰিং কৰাৰ কাৰণে, মানে যেতিয়া কালাৰ লাগিব ন, হোৱাইট কৰোঁ হোৱাইট নাই বা কালাৰ কালাৰটো মিক্স কৰিব লাগিব, কালাৰ মিক্স কৰিব লাগিব, মিক্সাৰত মিক্স কৰাৰ পিছত তাৰপিছত মেচিনত আহিব, তাৰপিছত সুপাৰত ঢালিব, তাৰপিছত আকৌ ভিতৰত ফৰ্মা আছে ন, ফৰ্মা বুলি কয় আমাৰ অসমীয়াত, ধৰি লোৱা ফৰ্মা বুলি কয়, ধৰি লোৱা ফ্ৰেম ফৰ্মা ফৰ্মা তেনেকুৱা বুলি কয়, চ' সেই বস্তুটো তাত আহি যায়, আহি যদি তাৰপিছত ওলাই আহে চিয়াৰটো, সেইটোৱে প্ৰচেছ জেনেৰেলি তেনেকুৱা আৰু। এই মালটো বাহিৰৰ পৰা আহে নেকি? এইটো বাহিৰৰ পৰা আহে, আমাৰ নৰ্মেলি ইয়াৰ পৰা লোকেল হয়। আৰু আমাৰ ধৰি লওক যিবিলাক পুৰণি চেয়াৰ মই দেখিছোঁ ইয়াত, বহুত পুৰণি চেয়াৰ, সেই পুৰণি চেয়াৰবিলাক মেচিনত একেবাৰে একদম গুড়া কৰি লয় ন, গুড়া কৰি আৰু ওলাই যাব পাৰে, ৰিচাইকেল কৰি লয়, সেই ৰিচাইকেল কৰি লৈ সেই বস্তুৰে বনোৱা হয়, সেইটো বনোৱা হয়। সেই পুরানি চেয়ারবিলাক কোরপরা আনা হয়? সেটা আমার ইয়ারে হয়, আমার ইয়াতে মানুষ ঘর পর আনা হয় না, না এইবিলাক আমার ইয়ার রিজেকশন যেটা ওলাই রিজেকশন সেটু সেটু মালরে রিসাইকেল করি, সেটু ইয়াত রিজেক্ট হওয়া বস্তু বিলাক, আর বাকি এইবিলাক তো নতুন বস্তু বিলাক, বাকি নতুন বস্তু আর সেই পুরনা বিলাকর বলা করা যে বনায় সেটা, তার প্রাইস তো কম সাইকেল না, সেটা অল্প কম, আর নতুন যেবিলাক এটু দেখালে ইয়ার পর বনা বিলাকর প্রাইস তো বেশি হয় প্রিমিয়াম, একদম হয় হয় হয়। ইয়াত বর্তমান কি কি বনা হয়? মার্কো এন্ড মিরাকল ডাইনিং মার্কো ডাইনিং বনা, চেয়ার, জগ, বালতি, বহুত কিবা কিবি, ড্রাম ড্রাম, মিরাকেল, মিরাকেল তো ডাইনিং বনায়, জগ বনায়, সরি ডাইনিং চেয়ার এইবিলাক বনায়, বহুত কোভিড 19 লো আমি গোটেখিনি প্রিকশন লৈছো, আমি এন্টারিং গেট এন্টারিং ত আমাৰ গোটে যি ইনস্ট্রাকশন আছে ইনস্ট্রাকশন পেস্ট কৰি কৰিছে, আপোনালোকে দেখিছে চাগে, আৰু সোমোৱাৰ লগে লগে হেণ্ড চেনিটাইজাৰ আছে, হেণ্ড ৱাশৰ কাৰণে সুবিধা আছে, মাস্ক পিন্ধিবৰ কাৰণে কমপ্লিট সুবিধা আছে, আমাৰ
থাৰ্মোমিটাৰ যিটো টেম্পাৰেচাৰ লোৱা হয় যে যিটো ৱাইফাই যিটো থাকে সেইটো আছে, চব টেম্পাৰেচাৰ মেইনটেইন কৰা হয়, চবৰে ৰেকৰ্ড মেইনটেইন কৰা হয়, আৰু বাকী ভিতৰত আমি পুৰা চিকিউৰলি চবকে গেপ মেইনটেইন কৰাই পেলাই চলি আছোঁ, যাতে কোনো চব দিনটোত পুৰা চেকিং হৈ থাকে যে মাস্ক পিন্ধি আছে চবে, আৰু চব গেপটো এটা গেপ মেইনটেইন কৰি পেলাই চবে কাম কৰা হয় যাতে। আপোনালোকৰ ইয়াত হেৰি এমপ্লয় কিমানমান আছে? এমপ্লয় আমাৰ হ'ব এৰাউণ্ড 75 to 90। গতিকে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নাপাহৰিব। এটা নতুন চেষ্টা কৰিছোঁ আপোনালোকক নজনা বস্তু কিছুমান জনাবলৈ, ইয়াৰ পিছত নতুন নতুন ভিডিঅ' আপোনাৰ আহি থাকিব, বেলেগ বেলেগ বস্তু কেনেকৈ বনাব চেষ্টা মই আপোনালোকক দেখাব চেষ্টা কৰিম। বহুকেইটা কোম্পানীৰ লগত মই কথা পাতিছোঁ য'ত আমাৰ অসমীয়া ল'ৰাৰ বহুত কাম কৰি আছে। যি কি নহওক, আৰু আপোনালোকে যিমান পাৰে বেলেগ ভিডিঅ' শ্বেয়াৰ কৰে নকৰে নাজানো, এইটো ভিডিঅ' আপোনালোকে শ্বেয়াৰ কৰিব যাতে মানুহে নলেজ হয়, অলপ মানুহে জানিব পাৰে যে এইটো বস্তু কেনেকৈ বনায়, বহুতে জানিব বিচাৰে। আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব, এইটো মোৰ নতুন চেনেল, ব্লগিং চেনেল, আৰু কমেণ্ট কৰিব নাপাহৰিব। থেংক ইউ ছ' মাছ। আৰু ফেচবুকত চাই আছে যদি আপোনালোকে শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু ফেচবুক পেজটো লাইক কৰিব নাপাহৰিব। থেংক ইউ ছ' মাছ, বাই। Thank you.